মই জংকি আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল জংকি এণ্টাৰটেইনমেণ্টলৈ। আৰু আজি মই এটা ফটোশ্বুটৰ কাৰণে যাম ডিব্ৰুগড়। গতিকে আপোনালোকক ভিডিঅ'টো আগলৈকে চাই থাকিবলৈ অনুৰোধ জনাইছোঁ। আজি কি হয় আপোনালোকক দেখাই যাম। মই গৈ আছোঁ বাবাৰ লগত, লগত আৰু আছে জ্ঞানদীপ। বাবাৰ চেকআপ আছে আজি, আৰু এতিয়া ডিব্ৰুগড় পাওঁ পাওঁ হৈছে আৰু। আৰু এয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় পাইছোঁহি, আৰু এনেদৰে পাৰ হৈ গ'লে খুব মনত পৰে। একচুৱেলি আমি তিনিমাহমানহে থাকিবলৈ পালোঁ, তাৰপিছত লকডাউন এবছৰ ঘৰতে গ'ল, আৰু বাকী আছে বিশ্ববিদ্যালয়ৰ জীৱন এক বছৰ। এয়া জ্যোতি বাটচৰা, সঁচাকৈ খুব মনত পৰে। 1 ছেপ্টেম্বৰৰ পৰা খুলিব বুলি শুনিছোঁ, তাকে আশাবাদী। মই আহি পাই গ'লোঁ হোটেল ৰেইনব' ৰেডিছ। আহি পোৱাহি নাই বাকীসকল, মই ইয়াতে ৰৈ দিছোঁ মাতৃ। বাবা চেকআপত গৈছে ডক্টৰৰ ওচৰত। বাহিৰত ৰৈ আমনি লাগিলে, ইমান ৰ'দ গৰম। মই ভিতৰতে গুচি আহিলোঁ, আহি পোৱা নাই। আহিব আৰু, এতিয়া আহি আছোঁ কৈ আছে। চ' হ'লেও ভিডিঅ'টো একেলগে চাই থাকক। মই এতিয়া মানে আহি পালোহি হোটেল ৰেইনব' ৰেজিছ, আৰু মোক আজি মেকআপ কৰিব, আৰু মানে গোটেই ফটোশ্বুটটো কৰাইছে। এইফালে আহিব জানিবা কিবা এটা কৰি দিওঁ। আজি একদম বহুত ধুনীয়া এটা লুক দিম বুলি ভাবিছোঁ। কি হয় এতিয়া, কি হয় ভিডিঅ'টো আপোনালোকে চাই থাকিব, দেখাই যাম মাজে মাজে। এতিয়া মেকআপ ল'ম আৰু আপোনালোকে চাই থাকিব। মই বস্তুবিলাক উলিয়াই কৰিম। এয়া মোৰ মেকআপ আৰম্ভ হৈছে, কিবা কিবি অকণ ভিডিঅ' কৰা আছে, আপোনালোকক দেখুৱাই যাওঁ। তোক কোচতে লওঁ নে বুকুতে লওঁ নে কলি যাতা কি লম, তোক খিয়াতে লওঁ নে চিকুতি দিওঁ নে বুকু চাতলি লম। আজি মই ফাৰ্ষ্ট টাইমৰ কাৰণে চকুত লেন্স লগাইছোঁ, আগতে মই লগোৱা নাই, লেন্স লগাবলগীয়া হোৱা নাই মানে। ফাৰ্ষ্ট ডে অকণমান কষ্ট হয়, ফাৰ্ষ্ট লগাইছোঁ মই। মেকআপ হৈ গ'ল আৰু মোৰ চুলি বাকী আছে, ড্ৰেছ পিন্ধিম। আৰু এইফালে মই জানিবা মেকআপ কৰিছে, মেকআপটো মোৰ ভাল লাগিছে কিন্তু দেই, কালাৰটো ভাল লাগিছে। এয়া মোৰ আধা আধা ড্ৰেছ কৰিছোঁ আৰু ব্লাউজটো পিন্ধিছোঁ। এতিয়া চুলিখিনি বনাই দিওঁ। মই এতিয়া মেকআপ কৰিছোঁ আমাৰ জানিবা, আৰু এয়া মই জুৱেলাৰী পিন্ধিছোঁ সোনা ষ্টোৰ ডিব্ৰুগড়। খুব ধুনীয়া, একদম নতুন, ফাৰ্ষ্ট মই পিন্ধিছোঁ। এইফালে ৰিঙো আছে খুব ধুনীয়া, এইটো তিনি দিনৰ ভুল আৰু, খুব ধুনীয়া। আৰু মেকআপ কমপ্লিট, 3 ঘণ্টামান লাগি দিওঁ আৰু, 3 ঘণ্টা পিছত এয়া এতিয়া আমি ফটো তুলিম। ফটো এতিয়া মিলি গ'ল, অ' মই ওলাই মেলি ৰেডি। এয়া আজিৰ মোৰ লুকটো বনাই দিছে গোটেইটো জানিবাই। আৰু এতিয়া আমি ফটো শ্বুট কৰিম, আৰু ফটো পল্লৱ গগৈ, গতিকে আমি বাহিৰলৈ যাওঁ এতিয়া ফটো মাৰিম। আৰু এফালে আছে আমাৰ, আপোনাক মই কি বুলি মাতিব লাগিব নাজানিছোঁ নহয়, কি বুলি কওঁ, অ'কে ভিন্দ, বাৰ ভিন্দ হয়, কিবা এটা কওক। ভাল লাগিছে আজি আমাৰ লগত, হেৰি মৰাণৰ পৰা মানুহবিলাক ছোৱালীজনী আহিছে, আমাৰ মৰমৰ ভণ্টি আহিছে, ভাল লাগিছে। নতুন ফটোশ্বুট কৰিবৰ কাৰণে আশা কৰোঁ আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। তাকে, আৰু এইফালে আছে আমাৰ ডলি, ডলিয়ে মোক ধুনীয়াকৈ ভিডিঅ' কৰি দিছে। ডলি ডিব্ৰুগড়ৰ পাৰফৰ্মিং আৰ্টছৰ হয়, খুব ধুনীয়া ডান্স কৰে, মই গম পাই গৈছোঁ পাৰফৰ্মিং আৰ্টছৰ হয়। গতিকে বোলো আপোনালোকক দেখাই দিম পুৰা ৰেইনব' ৰেজিছত ফটোশ্বুটে ফটোশ্বুট। আৰু এইফালে আমাৰ আহিলে, এইফালে চোৱা, এইফালে ইমান লাজ কৰিব, এইফালে চোৱা ক্লাব হাউচত আপোনালোকে দেৱাশিষ বুলি চাৰ্চ কৰিব পাই যাব, আপোনালোকে ধুনীয়া ধুনীয়া গান শুনিবলৈ পাব। গান গাই কিন্তু সি লাজ কৰিছে, ভাল গান গাই সি। আৰু এইফালে ভিডিঅ' কল কৰি আছে, হা হা, এইফালে আজি তোমাৰ ফটোশ্বুট।
আৰম্ভ কৰিছোঁ আমাৰ শ্বুটটো আৰু আমি আউটডোৰে কৰিছোঁ, ইনডোৰ কৰা নাই। আৰু মোক মেকআপ কৰিছে ইয়াক জানি লাহন। ডেছক্ৰিপশ্যন বক্সত তেওঁৰ ইনষ্টাগ্ৰাম লিংক পাব, ফেচবুক লিংক পাব, আৰু ফটোগ্ৰাফাৰ হৈছে পল্লৱ গগৈ। আমাৰ ফটো শ্বুট অলমষ্ট কমপ্লিট নাই, একদম টোটেলি কমপ্লিট। আৰু পুৰা কইনা সাজি লৈছোঁ। ফটোশ্বুটত মেকআপ কৰিছে জানিবা, আৰু আমাক কেমেৰা কৰিছে পল্লৱ গগৈ। দাদা হ'বনে? দাদা হ'ব চাগে। দাদা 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 আহি যাওক, একো নাই, আহি যাওক। আমাৰ কমপ্লিট এতিয়া ঘৰলৈ যাম। কেইটা বাজিলে? মোৰ ঘৰটো নাই হাতত, 3:45 বাজিব। 3:31 হৈছে। ফটো মেকআপ কৰিবলৈ কিন্তু বহুত টাইম লাগিলে, এতিয়া খুলিবলৈ টিককে হৈ যাব। ফটো মাৰিবলৈও কম লাগিছে এতিয়া মোক। এতিয়া এইটো লেন্সটো এৰুৱাব লাগে। এতিয়া প্ৰব্লেম দিয়া নাই লেন্সটো, খালি শান্তি। অ, তুমি মোৰ ৱাইপছখিনি উলিয়াই দিবা। এতিয়া এইখিনি এৰাওঁ দে বস্তু। মেকআপ ৰিমুভ কৰি মোৰ হৈ গৈছে, মানে চকুৰ আই চেটো অকণমান জনাই এইখিনি পিছত যাব। এতিয়া মুখত অকণমান মই চেৰাম লগাই লৈছোঁ। এয়া চুলি স্প্ৰে মাৰি মোৰ এতিয়া প্ৰব্লেমটো হৈছে, চব মেকআপ ৰিমুভ কৰিলোঁ কিন্তু এই ৰঙাখিনি যোৱা নাই। কিয় বা এনেকুৱা মোহাৰিছোঁ? যোৱা নাই। আৰু 4:15 বাজিলে এতিয়া আমি যাওঁগৈ, মানে ফটো শ্বুট হৈ গ'ল আৰু। ফটো বেছি টাইম মাৰিবলৈ ফটো নালাগে, পটাপট মাৰিলোঁ আৰু হৈ গ'ল। এতিয়া মই মৰাণতো নহয়, আইতা ঘৰলৈ যাব লাগিব। মাহেঁত চব আছে, আমি পৰহি মানে আহিম। মানে ৰঙা ৰঙা এইখিনি নগৈছে, কান্দি দি মানে মোক কিছুমান কম ষ্টাইলী বুলি ভাবিব নে ৰঙা ৰঙা লগাই।
আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে আৰু ফটোবিলাক যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে মোৰ ইনষ্টাগ্ৰাম একাউণ্টত চাব পাৰিব, লিংক ডেছক্ৰিপশ্যন বক্সত আছে, লগতে মোৰ ফেচবুক একাউণ্টতো পাব আৰু লগতে পাব আমাৰ মেকআপ আৰ্টিষ্ট মোৰ আজিৰ গোটেই শ্বুটটো কৰিছে জানিবা জানিবৰ ইনষ্টাগ্ৰাম একাউণ্টতো পাব আপোনালোকে। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে মই জংকীয়ে বিদায় লাগিছোঁ। ধন্যবাদ।